অহা এক অক্টোবৰৰ পৰা যান বাহনৰ চালকৰ বাবে নতুন নিয়ম। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে মটৰ ভেহিকল সম্পৰ্কীয় নিয়মৰ সংশোধন ঘটাইছে। এতিয়াৰে পৰা চালকে আৰু ড্ৰাইভিং লাইচেন্স, ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট, ইনচুৰেঞ্চৰ কাগজ তথা পলিউচন চাৰ্টিফিকেটৰ দৰে জৰুৰী নথিপত্ৰ লগত লৈ নুফুৰিলেও হ'ব। ড্ৰাইভিং লাইচেন্স আৰু ই চালানকে ধৰি কেইবাখনো গুৰুত্বপূৰ্ণ নথিপত্ৰ পৰ্টেলৰ জৰিয়তে তদাৰক কৰা হ'ব। জানিব পৰা মতে চালকে কেন্দ্ৰীয় চৰকাৰৰ ডিজি লকাৰ বা এম পৰিবহণ পৰ্টেলৰ সৈতে ড্ৰাইভিং লাইচেন্সকে ধৰি আন নথিপত্ৰসমূহ সংযুক্ত কৰি ৰাখিব লাগিব। যান বাহন আৰক্ষীৰ হাতত এটা বিশেষ মেচিন দিয়া হ'ব। সেই মেচিনত গাড়ীৰ ৰেজিষ্ট্ৰেচন নম্বৰ দিলেই গাড়ীৰ সংক্ৰান্তীয় সকলো তথ্য পোৱা যাব। সেই মেচিনত গাড়ীৰ ৰেজিষ্ট্ৰেচন নম্বৰ দিলেই গাড়ী সম্পৰ্কীয় সকলো তথ্য পোৱা যাব। এই নতুন নিয়ম চালকৰ বাবে সুবিধাজনক হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে। নিউজ ডেস্ক রিপোর্ট, জিওন নিউজ। কর্মহীন উদ্দেশ্যবিহীন জীবন, বারে বারে মাতি আনে বিষাদ সংঘাত। রব, আপনিও নিরাশ নাকি আপনার কর্মহীন জীবনত? রাগর দরে আজিয়ে যোগদান করক ইন্ডিয়ান টেকনিক্যাল ইনস্টিটিউটত। Yes, join SAVT and various other government affiliated courses like MMV, Mechanic Diesel, Fitter, Welder, Copa, Automobile only at Indian Technical Institute, Nalapara, Guwahati. Learn today, earn tomorrow. কি হল? চিনি পোৱা নাই নি? নাই মানে এইখন লোৱা ITI ইণ্ডিয়ান টেকনিক্যাল ইনস্টিটিউট, তুমি এডমিশন লওয়া 100% জব অ্যাসিস্ট্যান্ট। হয় নাকি? রাগদা প্লিজ মোক আজিয়ে তালে লৈ বলা। হাজার জনের ভরসার শিক্ষানুষ্ঠান ITI ইণ্ডিয়ান টেকনিক্যাল ইনস্টিটিউট অ্যাফিলিয়েটেড টু SCVT গভর্নমেন্ট অফ আসাম, জুতিনিয়ালি গুয়াহাটি এন্ড দুলিয়াজান। হেল্পলাইন 8228226222, www.nest-iti.org। জয়েন ইট ফর ইওর ব্রাইট ক্যারিয়ার।